আঠাইছ ছেপ্টেম্বৰত পালন কৰা হয় বিশ্ব জলাতংক দিৱস এই জলাতংক ৰোগ কি কেনেকৈ হয় এই ৰোগৰ ভয়াৱহতা আৰু প্ৰতিকাৰ আদিৰ বিষয়ে সকলোখিনি তথ্য লৈ আহিছোঁ মই প্ৰিয়াণী গগৈয়ে আপোনালোকৰ মাজলৈ তেন্তে আহকচোন এই দিৱসৰ বিষয়ে চমুকৈ জানো আঠাইছ ছেপ্টেম্বৰ বিশ্ব জলাতংক দিৱস জলাতংক ৰোগৰ ভয়াৱহতা আৰু ইয়াৰ প্ৰতিকাৰ সম্পৰ্কে সজাগতা সৃষ্টিৰ বাবে প্ৰতি বছৰে আঠাইছ ছেপ্টেম্বৰত বিশ্ব জলাতংক দিৱস পালন কৰা হয় আঠাইছ ছেপ্টেম্বৰ হৈছে ফৰাচী বিজ্ঞানী লুই পেচিউৰৰ মৃত্যু বাৰ্ষিকী ওঠৰশ পঁচাশী চনত এইগৰাকী বিজ্ঞানীয়ে জলাতংক ৰোগৰ কাৰণ আৰু তাৰ প্ৰতিষেধক চিটা আৱিষ্কাৰ কৰে গ্ল'বেল এলায়েন্স ফৰ ৰেবিজ কণ্ট্ৰল নামৰ এটা বেচৰকাৰী সংস্থাৰ সহযোগত ৰাষ্ট্ৰসংঘই বিশ্বত জলাতংক দিৱসৰ আয়োজন কৰি আহিছে জলাতংক ৰোগ সম্পৰ্কে বিভিন্ন তথ্য প্ৰচাৰ কৰি জনসাধাৰণক সচেতন কৰাৰ লগতে জলাতংক ৰোগ নিৰ্মূলৰ ক্ষেত্ৰত বিভিন্ন সংস্থাই ল'ব পৰা ভূমিকা সন্দৰ্ভতো এই দিৱসৰ যোগেদি আলোকপাত কৰা হয় উল্লেখযোগ্য যে বলীয়া কুকুৰ শিয়াল মেকুৰী বাদুলিজাতীয় প্ৰাণীৰ লালতিত ৰেবিছ নামৰ এক প্ৰকাৰ ভাইৰাছ থাকে বলিয়া কুকুৰ শিয়াল আদিয়ে কামুৰিলে সেই ভাইৰাছ তেজৰ লগত মিহলি হয় ক্ৰমে ই স্নায়ুৰ মাজেৰে গৈ মেৰু সঁচা আৰু মগজুক আক্ৰমণ কৰে তেতিয়া মূৰৰ বিষ অৱসাদ উত্তেজনা স্নায়বিক অস্থিৰতা আদি লক্ষণে দেখা দিয়ে এসময়ত এইবোৰ লক্ষণ ইমান বেছি হয়গৈ যে সামান্য পানী এটোক খাবলৈও ৰোগী আতংকিত হয় সেইবাবেই এই ৰোগৰ নাম দিয়া হৈছে জলাতংক আজিৰ ভিডিঅ'টো ইমানেই এনেবোৰ ভিডিঅ' পাবলৈ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ধন্যবাদ